हेलो गाइज गुड मर्निंग की खबर आपलोकर आशा करो सकलोरे भाले आछे। तो आज एटा ब्लग নহয় एटु एटा रिव्यू हबो एटा स्मार्टफोन अर्डार करा होइसे एटु माने आज आहिबो तार उपरत एटा भिडिओ करिम माने केनेকুৱা কি আছে आपलोকৰ সকলো কথা জনাম বাৰু। তো এতিয়া ব্লগ মানে তলতে দাদাজন আহিছে তাদের পৰা এতিয়া লম তাৰ পাছত আনবক্সিংটো কৰি আপোনালোকক দেখাম ব্লগ আৰু ইয়াৰ পৰা এটা ধুনিয়া ভিউ চাই লওক তাৰ পিছতে মোবাইলটো আনবক্সিং কৰিবলৈ যা। আজিৰ ৰিভিউ হ'বলগীয়া মোবাইল ফোন এয়া আমাৰ হাতত আহিব এতিয়া মোবাইল ফোন ৱেটিং কৰি আছো বহুত সময় ধৰি আহি গ'ল ফাইনেলি আহি গ'ল আমাৰ ৰিভিউ কৰা ফোনটো স্পন্সৰ পকৰো সো গাইস ফাইনেলি আহি গ'ল আমাৰ হাতত ফোন আৰু ইয়াৰ ভিতৰত কেনেকুৱা কি ধৰণৰ ফিচাৰ আছে আপোনালোকক দেখুৱাম বলক আৰম্ভ কৰোঁ। बिल चाब पे 18,500 इते सब लिखा है Oppo A78 5G ग्लोइंग ब्लू 128 GB बापरे वारंटी कि ये तो थको ना GST 18%। My God. So guys, color to কেনেকুৱা লাগিছে কমেন্ট কৰি জনাব আৰু এয়া লাহে লাহে হৈ আছে আৰু ইয়াতে কি আছে ইয়াতে আছে শায়দ কভাৰ यस ইয়াতে আছে কভাৰ আৰু এইটো হৈছে বহুত ইম্পৰ্টেন্ট বস্তু Oh. Like you actually harus seperti lihat biasa di atas charger dokter gimana order oh 33 আৰু গাইস ইয়াতে পাই যাব আপোনালোকে 8GB RAM আৰু 128GB ROM প্ৰসেসৰ আছে 6833 আৰু আপোনাৰ লগতে আছে octa core 2.2 GHz জোৰ এণ্ড ৰিয়াৰ কেমেৰা 50 মেগাপিক্সেল প্লাস 2 MP ফ্ৰন্ট কেমেৰা পাই যাব 8 মেগাপিক্সেল ডিসপ্লে আছে আপোনাৰ 6.56 ইঞ্চ LCD ডিসপ্লে ব্যাটারি পাই যাব আপোনাৰ 5000 mAh তো আৰু ওয়ারেন্টি পাব আপুনি 1 ইয়াৰৰ আদার্স ডিটেইলস নেটওয়ার্ক টাইপ 2G 3G 4G and 5G So guys video to ইয়াতে এন্ড কৰিছো আৰু ভিডিওটো ভাল লাগিলে লাইক কমেন্ট শেয়াৰ সাবস্ক্ৰাইব কৰিব আৰু যদি আপোনালোকে ল'ব বিচাৰে Oppo A78 ফোন 5G হয় তো লিংক ইন ডেসক্ৰিপচন ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰি ল'ব পাৰিব। আজি এটো মানে সৰুটা ভিডিও আছিল তো আজিলৈ টাটা বাই বাই লগ পাম নেক্সট এটা ভিডিওৰ সৈতে।